The three-day-long mass Satyagraha by the All Assam Students Union against the CAA has entered its second day today. Yesterday, the three-day-long Gana Satyagraha kicked off at Guwahati's Latasil playground, where AASU leaders Samujjal Bhattacharya and Lurinjyoti Gogoi led scores of protesters in a protest march in which led them all to court arrest by the police and then later released. Today, the Satyagraha is continuing in Guwahati as well as in other parts of the state. Protests are being held at all district headquarters in the state, where protesters would be courting arrest while protesting against the CAA. Gutei Akhomar Jilar Khodor, Mohokuma Khodor Block Office. Jokaliba Tini Dinia Satyagraha Arambho Hoise. Asura Trisha Janagoshtriya Sanghatanor Ahbanot, Sokolo Sanghatan, Raizor Ongshogrohoner. এই সত্যাগ্রহ আগবাইছে স্লোগান এটাই ভয়কা বাতিল করক নহয় আমাক গ্রেপ্তার করক অহাকালি পুনৰ শেষৰ দিনা গুৱাহাটী লতাখিল খেলপথাৰ দিনৰ 11 বজাত আকৌ আৰম্ভ হ'ব আৰু অহিংস শৃংখলাবদ্ধ আন্দোলনৰ হকিয়ে ৰাইজৰ শক্তি আৰু কিভাবে আমি অহিংস শৃংখলাবদ্ধ আন্দোলনৰে আমি লক্ষ্যত উপনীত নহালৈকে এই নিৰৱচ্ছিন্ন সংগ্ৰাম আমি আগুৱাই নিব লাগিব যেতিয়া আন্দোলন ধাৰাবাহিকভাৱে চলি আছে চলি থাকিব কাৰণ লক্ষ্যটো সকলোৱে জানে যে কা বাতিল কৰিবই লাগিব আৰু এই আন্দোলনটো কেৱল মাত্ৰ এতিয়া গুৱাহাটী মহানগৰত বা মূলমূল নগৰীয় অঞ্চলসমূহতে সীমাবদ্ধ হৈ থকা নাই এতিয়া সকলো প্ৰান্ততে অসমৰ ৰাইজ উলাই আহিছে ছটছটভাৱে জুৱাকালি পানীতুলাত মানুহে ধৰ্মীয় হাজাৰে আহি হাজাৰ হাজাৰ মানুহ আহি ৰাজপথত তেওঁলোকে ভৰি দিছে প্ৰতিবাদ কৰিছে মাজুলীত সত্ৰাধিকাৰসকলে প্ৰতিবাদ কৰিছে গতিকে সৰ্বস্তৰৰ ৰাইজক চুই গৈছে আৰু মই কৈ আহিছোঁ যে এইটো আন্দোলন গণমুখী হ'ব লাগিব আৰু ইতিমধ্যে গণমুখী যিটো চৰিত্ৰ লাভ কৰিছে আৰু সকলোৰে একত্ৰিতভাৱে এই সংগ্ৰাম আগবঢ়াই লৈ গৈছে এটা ব্যাপক গণ আন্দোলনলৈ ইতিমধ্যে পৰ্যবেক্ষিত হৈছে অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজৰ এই গণতান্ত্ৰিক কণ্ঠক দিল্লীয়ে মূল্য দিবই লাগিব আৰু যদিহে দিল্লীয়ে তেওঁলোকে ইচ্ছা কৰিয়ে এই আন্দোলনক তেওঁলোকে দমন কৰিব খোজে বা বেলেগ এটা ৰাস্তালৈ তেওঁলোকে লৈ যাব খোজে তেতিয়াহলে আগন্তুক দিনত অতি ভয়াবহ আৰু ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব Meanwhile, AASU activists also carried on with the mass Satyagraha movement against CAA in other parts of Assam. AASU activists took out a large protest rally at Nehrubali in Nagaon district, which was attended by scores of people. Protesters raised slogans and demanded for the scrapping of the contentious CAA. এই আইনে আমাৰ অসমৰ জনজীৱন তথা ভাষা সাহিত্য সংস্কৃতিক নিষেধ কৰা এটা ষড়যন্ত্ৰ কৰিছে সেয়েহে আমি এই কা আইন অসমৰ সমূহ জনগোষ্ঠীয়ে আমি কোনো কাৰণে মান্য হ'ব নোৱাৰোঁ আমি তাক মানিব নোৱাৰোঁ মাসিক সমাজে হৈ চেণ্টাৰ পেমেণ্ট অনুৰোধ জনাইছোঁ যিমান পাৰে এই কা আইনটো বাতিল কৰিব লাগে আৰু আমাৰ অসমত শান্তি স্থাপন কৰিব লাগে তাৰ কাৰণে আমি আমাৰ গোটেই শিখ সমাজৰ ফালৰ পৰা আমাৰ অসমৰ ৰাইজ হৈ মই এই যে অনুৰোধ জনাইছোঁ আশা কৰিছোঁ আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টে সোনকালে এই কামটো কৰিবলৈ শান্তি স্থাপন কৰিব